আপুনি চাই আছে লাইভ আৰ লামডিঙত আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ সংঘাত ব্ৰেকিং নিউজ এই মুহূৰ্তত আবুল নামৰ ড্ৰাগছ বেপাৰীটোক ধৰিবলৈ গৈছিল আৰক্ষীয়ে অসামৰিক পোছাকত যোৱা আৰক্ষী দলক আক্ৰমণ কৰিলে ড্ৰাগছ মাফিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এগৰাকী আৰক্ষী জোৱান মূৰত কেইবাটাও চিলাই পৰিছে আৰক্ষী জোৱানজনৰ আইএসসি গেটৰ সমীপতে সংঘটিত হৈছে ঘটনা আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰিলে ড্ৰাগছ মাফিয়া আবুলে আবুলৰ পৰিয়ালৰ লোকক আটক কৰিছে সোধা পোছা আৰম্ভ কৰিছে আৰক্ষীয়ে এই ঘটনা লামডিঙত আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ সংঘাত ড্ৰাগছ মাফিয়া ইমানেই শক্তিশালী হৈ পৰিছে যে ড্ৰাগছ মাফিয়া আৰক্ষীৰ ওপৰতো আচলতে আক্ৰমণৰ দৰে সাহস কৰিছে লামডিঙত আৰক্ষী আৰু ড্ৰাগছ মাফিয়াৰ এই যি সংঘাত আবুল নামৰ ড্ৰাগছ বেপাৰীটোক ধৰিবলৈ গৈছিল আৰক্ষী আবুল নামৰ ড্ৰাগছ বেপাৰীটোক ধৰিবলৈ যোৱা আৰক্ষী অসামৰিক পোছাকত গৈছিল আৰক্ষীৰ দলটো আৰু সেই অসামৰিক পোছাকত যোৱা আৰক্ষীৰ দলক আক্ৰমণ কৰিলে আবুল নামৰ ড্ৰাগছ মাফিয়াৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন আৰক্ষী জোৱান মূৰত কেইবাটাও চিলাই পৰিছে আৰক্ষী জোৱানজনৰ আইএসসি গেটৰ সমীপতে সংঘটিত হৈছে ঘটনাটো আৰক্ষীক আক্ৰমণ কৰি পলায়ন কৰিলে ড্ৰাগছ মাফিয়া আবুলে আৰু আবুলৰ পৰিয়ালৰ লোকক এতিয়া সোধা পোছা কৰি আছে আটক কৰি আৰক্ষীয়ে